নমস্কাৰ পুনৰবাৰ স্বাগতম জনাইছো আপোনাক অন্য এটা ভিডিঅ'লৈ। আজিৰ ভিডিঅ'ত কাক কি বুলি জনা যায় তাৰ বিষয়ে আলোচনা কৰিম। গতিকে বলক বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। লোকমান্য বুলি জনা যায় বাল গংগাধৰ তিলক, দেশবন্ধু বুলি জনা যায় চিত্তৰঞ্জন দাস, পণ্ডিতজী বুলি জনা যায় জৱাহৰলাল নেহৰু, লোকনায়ক বুলি জনা যায় জয়প্ৰকাশ নাৰায়ণ, হিমন্ত গান্ধী বুলি জনা যায় খান আব্দুল গফৰ খান, পাঞ্জাব কেশৰী বুলি জনা যায় লালা লাজপত ৰায়, গুৰুদেৱ বুলি জনা যায় কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰ, বাপু মহাত্মা মোহনদাস কৰমচাঁদ গান্ধী, নাইটিংগেল লেডি অৱ দ্য লেম্প সৰোজিনী নাইডু, নেতাজী সুভাষ চন্দ্ৰ বোস, লৌহমানৱ মদন মোহন মালব্য, ৰাজাজী চক্ৰৱৰ্তী ৰাজা গোপালচাৰী, লোকপ্ৰিয় গোপীনাথ বৰদলৈ, দেশভক্ত তৰুণৰাম ফুকন, ৰসৰ ৰাজ সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা, কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ, কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা, ৰূপক কোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা, অসম কেশৰী অম্বিকাগিৰি ৰায় চৌধুৰী, বিহুগী কবি ৰঘুনাথ চৌধুৰী, উপন্যাস সম্ৰাট ৰজনীকান্ত বৰদলৈ, নটসূৰ্য ফণী শৰ্মা, বগ্নিবৰ নীলমণি ফুকন, বাঙনি কোঁৱৰ আনন্দচন্দ্ৰ আগৰৱালা, বিপ্লৱী কবি বিদ্ৰোহী কবি প্ৰসন্নলাল চৌধুৰী, অগ্নিকবি কমলাকান্ত ভট্টাচাৰ্য, অসম গৌৰৱ হেম বৰুৱা, শিল্পী আব্দুল মালিক, নাট্য প্ৰভাকৰ সত্যপ্ৰসাদ বৰুৱা, সিংহ পুৰুষ ৰাধা গোবিন্দ বৰুৱা, নিজৰাৰ কবি শৈলধৰ ৰাজখোৱা, জ্ঞানমালিনীৰ কবি মফিজুদ্দিন আহমেদ হাজৰিকা, ফুলনিৰ কবি পদ্মনাথ চলিহা, লৌহমানৱ বিষ্ণুৰাম মেধি, ৰসাল কবি দণ্ডিনাথ কলিতা, বনফুকনৰ কবি যতীন্দ্ৰনাথ দুৱৰা, সংগীতাচাৰ্য লক্ষ্মীনাম বৰুৱা, খৰিকাজাইৰ কবি ভৱানন্দ ৰাজখোৱা, অভিনয়চাৰ্য ব্ৰজনাথ শৰ্মা, কবিতা কোঁৱৰ অম্বেশ্বৰ চেতিয়া ফুকন, ত্যাগবীৰ হেমচন্দ্ৰ বৰুৱা, পাপৰিৰ কবি গণেশ চন্দ্ৰ গগৈ, গীত কবি পৰ্বতী প্ৰসাদ বৰুৱা, ধ্বনি কবি বিনন্দ চন্দ্ৰ বৰুৱা, প্ৰতিমাৰ খনিকৰ চন্দ্ৰ কুমাৰ আগৰৱালা, লোকনায়ক অমিয় কুমাৰ দাস, বীৰবালা কনকলতা, শোণিত কোঁৱৰ গজেন বৰুৱা, দেশপ্ৰাণ লক্ষ্মীধৰ শৰ্মা, জননায়ক দেৱেশ্বৰ শৰ্মা, পথাৰৰ কবি ৰাম গগৈ, বকুল বনৰ কবি আনন্দ চন্দ্ৰ বৰুৱা, শেৱালি কবি ৰত্নকান্ত বৰকাকতি, বন কোঁৱৰ আনন্দীৰাম শৰ্মা, সৰস্বতী নিৰ্মল প্ৰভা বৰদলৈ, ক্ৰিকেটৰ ভগৱান শচীন ৰমেশ তেণ্ডুলকাৰ, হকী যাদুকৰ ধ্যানচান্দ, ভগীন্দ্ৰ পখিলাৰ কবি হীৰেণ ভট্টাচাৰ্য, ডিং এক্সপ্ৰেছ হিমা দাস, ফাইং শিখ মিলখা সিং।